মই একো কৰা নাই বসন্ত। তাক মই মোৰ চকু পানীবোৰ সুবৰ্ণক দেখো। ছুটি পোৱা নাই, আজি দিছো, বাৰে বাৰে খাৰিজ হৈ আছে, বহুত দিন হল তহঁতক দেখাই নাই, ঔষধ পাতিবোৰ সময়মতে ল'বি, মোৰো ইমানকৈ চিন্তা নকৰিবি। আজি খুব ভাল লগা এটা দিন, আখৰ আজি মুক্তি লাভ কৰিলে, বহু কষ্ট বহু চেষ্টাৰ মূৰত আজি আমি ৰাজহুৱাবিলাক আগবঢ়াই দিছোঁ। বিয়াৰ প্ৰডাকশ্যনৰ প্ৰযোজনাত আখৰ হৈছে ভাস্কৰজ্যোতি শৰ্মাৰ কাহিনী, অতি খুব ভাল লগা স্পৰ্শকাতৰ এটা কাহিনীক লৈ পেলাই আমি আখৰ কৰিলোঁ। আচলতে আখৰ অবিহনেতো আমাৰ জীৱন নিষ্ফল, শিক্ষা নিষ্ফল, গতিকে মানুহৰ হা হুমুনীয়া সমস্যাৰ আজি আমি মন মগজুৰ দ্বাৰা আমি আখৰৰ দ্বাৰা প্ৰকাশ কৰোঁ, লিখনিৰ দ্বাৰা প্ৰকাশ কৰোঁ, চিঠিৰ দ্বাৰা প্ৰকাশ কৰোঁ। ঠিক তেনেকৈ সেই কাহিনীটো তেনেকুৱা ধৰণে আগবাঢ়ে, এখন চিঠিক লৈ পেলাই কাহিনীটো আগবাঢ়ে। গতিকে সমাজ জীৱনৰ এখন মানে সঁচা ছবি, জীয়া ছবি, গাঁৱলীয়া পটভূমিৰ এখন সঁচা ছবি মানুহে দেখা পাব, আৰু তাত কেইবাটাও মেছেজ দিবলৈ আমি চেষ্টা কৰিছোঁ যে আজিকালি ল'ৰা ছোৱালী সব সমান, ছোৱালী হ'লে দুখ কৰিব নালাগে, ঠিক তেনেকৈ ল'ৰা হ'লেও দুখ কৰিব নালাগে, সব সমান। ভাল কামৰ কাৰণে ভাল কাম কৰিলে, ভাল বস্তু এটা, ভাল কৰ্ম কৰিলে যে ল'ৰা ছোৱালী বুলি কথা নাই, সবৰে সমান অধিকাৰ বা সবেই এটা ভাল পোৱা এটা বাৰ্তা যায় সমাজলৈ। আমি তেনেকৈ এটা খুব সুন্দৰ বাৰ্তা আখৰৰ জৰিয়তে দিবলৈ চেষ্টা কৰিছোঁ, আৰু আশা ৰাখিছোঁ অসমৰ ৰাইজে আখৰ আদৰি ল'ব। ধন্যবাদ। আজি যি আমাৰ ছুটিছবি আখৰ হোৱা মুক্তি হ'ল, সঁচাকৈ বৰ ধুনীয়া এখন ছুটিছবি আমাক নতুন বছৰত উপহাৰ দিছে, আৰু ইয়াত যিসকল কলা কৌশলীয়া কাম কৰিছে খুব সুন্দৰভাৱে অভিনয় কৰিছে, সকলো চৰিত্ৰ ফুটাই তুলিছে তেওঁলোকে, আৰু আমি ভাবিছোঁ যে এই নৱবৰ্ষত যি আমাৰ আখৰ ছুটিছবি আজি উন্মোচন হ'ল, এই বৰ্ষত এইখন এখন লেখত ল'বলগীয়া অসমৰ ছুটিছবিৰ ভিতৰত এখন অন্যতম ছবি হ'ব বুলি আমি ভাবিছোঁ। ছুটিছবি আখৰ চালোঁ, ভাল লাগিল, এটা সুন্দৰ আৰু নিতুল কাহিনী, চিত্ৰনাট্য অত্যন্ত শক্তিশালী বুলিয়ে ক'ব লাগিব। প্ৰত্যেকগৰাকী অভিনেতা অভিনেত্ৰীৰে অভিনয় সাৱলীল, নতুন শিকাৰু হিচাপে দুই এটা কাৰিকৰী খুঁত আমি লক্ষ্য কৰিছোঁ বা চকুত পৰিছে, সেয়া স্বাভাৱিক, কিন্তু সকলো ফালৰ পৰাই যে চিত্ৰনাট্য, সংলাপ, অভিনয় সকলো ভাল লাগিল ছুটিছবি আখৰ। গতিকে আমি আশা ৰাখিম যে দৰ্শকে ছবিখন আঁকোৱালি ল'ব।